ৰাজকুমাৰৰ পৰা পাপপুন, সভাপতিৰ পৰা পদযাত্ৰীলৈ কেনেকৈ সলনি হ'ল ৰাহুল গান্ধী, সলনি হ'বনে কংগ্ৰেছৰ ভাগ্য? নমস্কাৰ, মই উৎপল। এদিন পৰিচয় আছিল ভাৰতীয় ৰাজনীতিৰ নবোদিত ৰাজকুমাৰ। তাৰ পাছত সমগ্ৰ ভাৰতবাসীৰ সন্মুখত তেওঁক পৰিচয় কৰাই দিয়া হ'ল পাপুৰ ৰূপত। সকলো অপমান অপবাদ মানি লৈও তেওঁ নীৰৱে যুঁজি গ'ল। দেশৰ সবাতোকৈ পুৰণি দলটোৰ সভাপতিৰ দায়িত্ব ল'লে, কিন্তু একাধিক ব্যৰ্থতাই হয়তো মনোবল ভাঙি পেলালে। তেনেকৈ এদিন সন্যাস লোৱাৰ দৰে সকলো দায়িত্ব হাতৰ পৰা এৰি দিলে। সেই মানুহজনী আকৌ ভুমুকি মাৰিছে, কিন্তু এইবাৰ 24 আকবৰ ৰুট অথবা 12 তুগলক লেনত নহয়, তেওঁক দেখা গৈছে ৰাজপথত এজন পদযাত্ৰীৰ ৰূপত। ৰাহুল গান্ধীৰ এই পৰিক্ৰমাক লৈ আগবঢ়াইছো আজিৰ দস্তাবেজ। ১৯৯৯ চন, ইংলেণ্ডত চলি আছে ক্ৰিকেট বিশ্বকাপ। 29 মে'ত বাৰ্মিংহামত ভাৰত ইংলেণ্ডৰ মেচ। ছুপাৰ ছিক্সত প্ৰৱেশৰ বাবে ভাৰতৰ মৰণপণ যুঁজ। দুয়ো দেশত তীব্ৰ উত্তেজনা। প্ৰথম বেটিং ভাৰতৰ অ'পেনাৰ সৌৰভ গাংগুলী, সদাগোপন ৰমেশ। কুস্তিৰ সুন্দৰ আৰম্ভণি কৰিও গাংগুলী 40 ৰাণত আউট। সদাগোপন ৰমেশেও 20 ৰাণ কৰিয়েই পেভিলিয়নলৈ উভতিল। ক্ৰিজত শচীন তেণ্ডুলকাৰ, ৰাহুল দ্ৰাবিড়। শচীনো 22 ৰাণতে আউট। পৰাজয়ৰ আশংকা ঘনীভূত হৈ আহিল, কিন্তু পৰিস্থিতি চম্ভালি ল'লে ৰাহুল দ্ৰাবিড়ে। অসীম ধৈৰ্যৰে বিৰাশিতা বলত 53 ৰাণৰ এটা ইনিংছ খেলিলে। স্ক'ৰ বৰ্ডত 232 ৰাণৰ সন্মানজনক স্থিতিত উপনীত হ'ল ভাৰত। সেইদিনা ইংলেণ্ডক 169 ৰাণতে অল আউট কৰি 63 ৰাণত বিজয় সাব্যস্ত কৰিলে ভাৰতে। বাৰ্মিংহামৰ এজবাষ্টন ষ্টেডিয়ামত অনুষ্ঠিত মেচখনৰ মেন অৱ দি মেচ যদিও সৌৰভ গাংগুলী আছিল, ভাৰতবাসীৰ মাজত চৰ্চিত খেলুৱৈজন আছিল ৰাহুল দ্ৰাবিড়। আন এজন ৰাহুলো সেইদিনা চৰ্চাৰ কেন্দ্ৰবিন্দুত পৰিণত হ'ল, তেওঁ ৰাহুল গান্ধী। মেচ উপভোগ কৰিবলৈ এজবাষ্টন ষ্টেডিয়ামৰ গেলেৰীত উপস্থিত আছিল ৰাহুল গান্ধী, কিন্তু মিডিয়াৰ কেমেৰাত ৰাহুলৰ লগত বন্দী হ'ল এগৰাকী অচিনাকী সুন্দৰী বিদেশী যুৱতী। ৰাহুল দ্ৰাবিড়তকৈ ৰাহুল গান্ধীক লৈ অধিক চৰ্চা আৰম্ভ হ'ল। কোন সেই বিদেশিনী? গান্ধী পৰিয়াললৈ পুনৰ বিদেশী বোৱাৰীৰ আগমন হ'ব নেকি? সেই বছৰৰে শেষৰ ফালে আন্দামানত আকৌ এবাৰ একেগৰাকী যুৱতীৰ সৈতে দেখা গ'ল ৰাহুল গান্ধীক। কল্পনা কল্পনাই এইবাৰ পাৰ ভাঙিলে। ভাৰতীয় সংবাদ মাধ্যমৰ মতে যুৱতীগৰাকী ৰাহুলৰ প্ৰেমিকা, নাম জুৱেনিতা। কিন্তু 2004 চনৰ নিৰ্বাচনী প্ৰচাৰৰ সময়ত ৰাহুল গান্ধীয়ে নিজেই সেই ৰহস্য ভেদ কৰিলে। দি ইণ্ডিয়ান এক্সপ্ৰেছক দিয়া এক সাক্ষাৎকাৰত ৰাহুলে সদৰি কৰিলে যে তেওঁৰ প্ৰেমিকাৰ নাম ভেৰুনিক, জুৱেনিতা নহয়। মেডিয়াই কোৱাৰ দৰে তাই ভেনিজুৱেলা বা কম্বোডিয়াৰো নহয়। ভেৰুনিক দীৰ্ঘদিন ধৰি ভেনিজুৱেলাত আছে যদিও তাইৰ পিতৃ মাতৃ থাকে স্পেইনত। ভেৰুনিক এগৰাকী স্পেনিছ যুৱতী, বৃত্তিত আৰ্কিটেক্ট। এনেদৰে ৰাজনীতিত আত্মপ্ৰকাশৰ আগৰে পৰা ৰাহুল গান্ধী আছিল সংবাদ মাধ্যমৰ তীক্ষ্ণ নজৰত। শৈশৱ তেওঁ পাৰ কৰিছে বন্দুকধাৰী নিৰাপত্তাৰক্ষীৰ কটকটীয়া বেহুত, যৌৱন ৰাজনৈতিক বিৰোধীৰ হেনচুকুৰ মাজত। ৰাহুলৰ শৈশৱ যৌৱন একোতে স্বাভাৱিকতা নাছিল। এক অসহজবোধ আৰু অনামী শংকাই তেওঁ প্ৰতি মুহূৰ্ততে আচন্ন কৰি ৰাখিছিল। শৈশৱত আইতাক, প্ৰাক যৌৱনত পিতৃৰ নৃশংস হত্যাকাণ্ডই ৰাহুল গান্ধীৰ মনস্তত্বক এক প্ৰকাৰ বন্দী কৰি পেলাইছিল। 1984 চনৰ 31 অক্টোবৰ আছিল দিনটো। ৰাহুলৰ বয়স তেতিয়া 14। স্কুলত থকা সময়তে আহিল সেই শোকাৱহ খবৰ, ঘৰতে আইতাক ইন্দিৰা গান্ধীক গুলীয়াই হত্যা কৰিছে দেহৰক্ষীয়ে। শিশুৰ ৰাহুলৰ বাবে এয়া আছিল প্ৰচণ্ড মানসিক আঘাত। এই ঘটনাৰ পাছতে গান্ধী পৰিয়ালৰ নিৰাপত্তাক লৈ বহু প্ৰশ্নৰ উদয় হ'ল। সোনিয়া গান্ধী নিজৰ স্বামী, পুত্ৰ, কন্যাক লৈ চিন্তিত হৈ পৰিল। ৰাজীৱ গান্ধীয়ে বৰ্ডিং স্কুলত পঢ়ি থকা ৰাহুল প্ৰিয়ংকাক ঘৰলৈ উভতাই অনাৰ সিদ্ধান্ত ল'লে। ঘৰতে তেওঁলোকৰ শিক্ষা গ্ৰহণ আৰম্ভ হ'ল। চাৰিওফালে কটকটীয়া নিৰাপত্তা। ঘৰৰ চাৰিসীমাও ৰাহুল প্ৰিয়ংকাৰ বাবে অলংঘনীয় হৈ পৰিল। তেনেকৈ এক বন্ধ পৰিৱেশত ঘৰুৱা শিক্ষকৰ সহায়ত স্কুলীয়া শিক্ষা সমাপ্ত কৰিলে ৰাহুল গান্ধীয়ে। 1889 চনত তেওঁক এডমিশ্যন দিয়া হ'ল ছেইণ্ট ষ্টিফেন্স কলেজত, স্পৰ্টছ কোটাত। ৰাহুলৰ এডমিশ্যনো সোমাই পৰিল ৰাজনীতিৰ চক্ৰবেহুত। বিৰোধী বিজেপিৰ অভিযোগ, যিখন স্পৰ্টছৰ প্ৰমাণ পত্ৰ দিয়া হৈছে সেইখন বৈধ নহয়। এই লৈ মেডিয়াত তুমুল বিতৰ্ক চলিল। নেশ্যনেল ৰাইফল এছ'চিয়েশ্যন, অলিম্পিক এছ'চিয়েশ্যনে ৰাহুলৰ হৈ বক্তব্য ৰাখিলে, কিন্তু অনাহক বিতৰ্কই ৰাহুলক অতিষ্ঠ কৰি তুলিলে। কেতিয়াও তেওঁৰ চাৰিওফালে আছিল নিৰাপত্তাৰক্ষীৰ বিশাল তহলদাৰী বাহিনী। কেতিয়াবা কলেজলৈ ওলাইও ৰৈ যাবলগীয়া হয় পিতৃ অধিক চিন্তিত পুত্ৰৰ ভৱিষ্যতক লৈ। তাৰ মাজতে নামভৰ্তিক লৈ হোৱা বিতৰ্কই তেওঁলোকক অন্য এক সিদ্ধান্তৰ দিশে ঠেলি দিলে। সিদ্ধান্ত হ'ল হাৰ্ভাৰ্ড ইউনিভাৰ্চিটিত এডমিশ্যনৰ। 1990 চনত ৰাহুলে আমেৰিকাৰ এখন সৰু শিক্ষানুষ্ঠান ৰলিন্ছ কলেজত নামভৰ্তি কৰিলে আন্তৰ্জাতিক সম্পৰ্ক বিষয়ত, কিন্তু তাতো সময় সুখৰ নহ'ল। 21 মে' 1991 দিনটোত আহিল সেই দুঃখবৰ, পিতৃ ৰাজীৱ গান্ধী নিহত হৈছে সন্ত্ৰাসবাদীৰ আক্ৰমণত। ৰাহুলৰ মূৰত যেন খহি পৰিল এখন বিশালাকাৰ পাহাৰ। নিৰাপত্তাৰ খাতিৰতে ৰাহুল গান্ধীয়ে বিদেশতো বেছিভাগ সময় নিজৰ পৰিচয় লুকুৱাই ৰাখিবলগীয়া হৈছিল।
শিক্ষা সমাপ্ত কৰিয়ে তেওঁ জড়িত হৈ পৰিল মনিটৰ নামৰ এখন মেনেজমেণ্ট ফাৰ্মৰে। 1994 জুনৰ পৰা 1999 মাৰ্চলৈ এই ফাৰ্মখনৰ সৈতে জড়িত আছিল ৰাহুল গান্ধী। কিন্তু সমগ্ৰ সময়ছোৱাত তেওঁ নিজৰ পৰিচয় লুকুৱাই ৰাখে। সেই সময়ত কংগ্ৰেছৰ ৰাজনীতিলৈও ব্যাপক পৰিৱৰ্তন আহে। দলৰ সভাপতিৰ আসনলৈ উভতিল ছোনিয়া গান্ধী। শাৰদ পাৱাৰ, পি এছ চাংমা আদি কেইবাজনো নেতাক দলৰ পৰা বহিষ্কাৰ কৰা হ'ল। জটিল ৰাজনৈতিক সন্ধিখনত মাতৃৰ কাষত থিয় হ'ল ৰাহুল। কিন্তু 1999 নিৰ্বাচনত কংগ্ৰেছ পৰাজিত হ'ল। 114 আসনতে ক্ষান্ত থাকিল দলটো। তেতিয়ালৈ কংগ্ৰেছৰ আটাইতকৈ শোচনীয় প্ৰদৰ্শন আছিল সেয়া। প্ৰথম অনানুষ্ঠানিক ৰাজনৈতিক অভিযানতে ব্যৰ্থ হ'ল ৰাহুল। তাৰ পাছত লণ্ডনৰ চাকৰি একেবাৰে এৰিলে আৰু 2002 স্থায়ীভাৱে ভাৰতলৈ উভতিল। এইবাৰ আহি পৰিল ৰাহুল গান্ধীৰ আনুষ্ঠানিক অভিষেকৰ সময়, চন 2004। ৰাহুলৰ বয়স 33। সঞ্জয় গান্ধী, ৰাজীৱ গান্ধী, ছোনিয়া গান্ধীৰ পাছত উত্তৰ প্ৰদেশৰ আমেথিৰ পৰৱৰ্তী উত্তৰাধিকাৰী হিচাপে নিৰ্বাচন কৰা হ'ল ৰাহুল গান্ধীক। 2004 লোকসভা নিৰ্বাচনত ৰাহুল বিজয়ী হ'ল আৰু শাসনলৈ আহিল কংগ্ৰেছ নেতৃত্বাধীন UPA। মনমোহন সিং হ'ল দেশৰ নতুন প্ৰধানমন্ত্ৰী। ৰাহুল গান্ধীয়ে ল'লে NSUI আৰু যুৱ কংগ্ৰেছৰ দায়িত্ব। কম দিনৰ ভিতৰতে দেখা গ'ল যে ৰাহুল পৰম্পৰাগত ৰাজনীতিৰ সলনি NGOৰ ধাৰণাৰে দল পৰিচালনা কৰিবলৈ আগ্ৰহী। ৰাহুল গান্ধীৰ এই নতুন অভিযান যোৱা সময়ছোৱাত উপৰ্যুপৰি ব্যৰ্থ প্ৰমাণিত হ'ল। তাৰ মাজতে 2009 পুনৰ শাসনলৈ আহিল UPA চৰকাৰ। 2011 মে'ত ৰাহুল গান্ধীয়ে হাতত ল'লে আন এক বাইক যাত্ৰাৰ কাৰ্যসূচী। বাছি লোৱা হ'ল পশ্চিম উত্তৰ প্ৰদেশৰ ভাট্ৰা আৰু পাৰ্চল অঞ্চল। দাবী আছিল মূলতঃ অধিগ্ৰহণ কৰা ভূমিৰ বাবে গৰাকীক সঠিক ক্ষতিপূৰণ দিয়া। উত্তৰ প্ৰদেশ চৰকাৰে সমগ্ৰ অঞ্চলত বলবৎ কৰিলে 144 ধাৰা। বাইক চলাই ৰাহুল গান্ধী উত্তৰ প্ৰদেশত প্ৰৱেশ কৰাৰ দৃশ্য লাইভ টেলিকাষ্ট হ'ল। কিন্তু নিশাৰ ভাগত আৰক্ষীয়ে ৰাহুল গান্ধীক আন কেইবাগৰাকীও নেতাৰ সৈতে গ্ৰেপ্তাৰ কৰিলে। তাৰ পাছত নিৰাপত্তাৰ মাজেৰে পাৰ কৰাই দিয়া হ'ল উত্তৰ প্ৰদেশৰ সীমা। আকৌ জুলাই মাহত একেটা অঞ্চলত গ্ৰহণ কৰিলে পদযাত্ৰাৰ কাৰ্যসূচী। 3খন জিলা সামৰি চলিল এই কাৰ্যসূচী। ঠায়ে ঠায়ে জনসভাৰো আয়োজন কৰা হ'ল। সংবাদ মাধ্যম আৰু জনতাৰ পৰাও ভাল সঁহাৰি আহিল। ধনীয়ে কেনেদৰে ভূমিৰ উচিত ক্ষতিপূৰণ পায় আৰু দুখীয়াই কিয় নাপায়, সেয়াই আছিল তেওঁৰ ভাষণৰ মূল বিষয়। লগতে আছিল পুৰণি আইনৰ সংশোধন কৰি ক্ষতিপূৰণৰ নিশ্চয়তা থকা এখন নতুন আইন সংসদত গৃহীত কৰাৰ প্ৰতিশ্ৰুতি। 4 দিন ধৰি অসংখ্য টিভি কেমেৰাই ৰাহুলক অনুসৰণ কৰি গ'ল। জুলাইৰ উৎকট গৰমত কংগ্ৰেছৰ নেতাজনে প্ৰতিদিনে 10-15 কিলোমিটাৰকৈ খোজো কাঢ়িলে। কিন্তু উত্তৰ প্ৰদেশৰ মজদুৰ কিষাণসকলৰ লগত তেওঁ আত্মীয়তা গঢ়ি তোলাত আকৌ এবাৰ ব্যৰ্থ হ'ল। হয়তো তেওঁৰ ব্যক্তিত্বতে এই সীমাবদ্ধতা আছে। তাৰ পাছতো দেশজোৰা চৰ্চাৰ জৰিয়তে ৰাহুল গান্ধী হৈ উঠিল 2012 উত্তৰ প্ৰদেশ নিৰ্বাচনত কংগ্ৰেছৰ প্ৰধান মুখ। কিন্তু 2012 উত্তৰ প্ৰদেশ অভিযানত বেয়াকৈ ব্যৰ্থ হ'ল ৰাহুল গান্ধী। তাৰ পাছত 2014 লোকসভা নিৰ্বাচনত ৰাহুল গান্ধীৰ নেতৃত্বত আটাইতকৈ শোচনীয় ফলাফল দেখুৱালে কংগ্ৰেছে। 2019 একেই ঘটনাৰ পুনৰাবৃত্তি। এইবাৰ পৰাজয়ৰ গ্লানি মূৰ পাতি লৈ দলৰ সভাপতিৰ দায়িত্ব এৰি দিলে ৰাহুল গান্ধীয়ে। পদনাম উঠিল ৰাহুল গান্ধী ছিৰিয়াছ পলিটিচিয়ান নহয়, ৰাহুল গান্ধী এজন ৰাজনৈতিক পৰ্যটক। পদনামৰ বুজা সহি থকাৰ পাছত ৰাহুল গান্ধী ওলাইছে আন এক কঠিন অভিযানত। আৰম্ভ কৰিছে কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ এক দীঘলীয়া পদযাত্ৰাৰ কাৰ্যসূচী। ইতিমধ্যে খোজকাঢ়ি বহুদূৰ অতিক্ৰম কৰিছে ৰাহুল গান্ধীয়ে। কাশ্মীৰৰ ইপ্সিত লক্ষ্যত নিশ্চয় উপনীত হ'ব ৰাহুল গান্ধীসহ পদযাত্ৰীৰ দল। কিন্তু এই পদযাত্ৰাই কংগ্ৰেছক বিজয়ৰ লক্ষ্যত উপনীত কৰাব পাৰিবনে, সেয়া এতিয়া কেৱল সময়ৰ অপেক্ষা।